असम युवा परिषद की जिला समिति की पहल पर 3 अगस्त को बशैल ग्राम पंचायत के चीनी पाटन क्षेत्र में निःशुल्क स्वास्थ्य शिविर का आयोजन किया गया। बैठक में असम युवा परिषद के केंद्रीय समिति के नेता मौजूद थे। प्रभारी पाल केशव बराक, ब्रगव शर्मा, महासचिव युवा परिषद राजीव सिन्हा, महासचिव युवा परिषद रेजा उल करीम, केंद्रीय सचिव अबू खालिद चाइफुल्ला अध्यक्ष युवा परिषद। बैठक में बदरपुर विधान परिषद के अध्यक्ष मसूक अहमद और असमगढ़ परिषद के बदरुल विधान परिषद के जनरल मीडिया आयोजक बदरुल हक और पार्टी के सक्रिय पदाधिकारी अली अहमद, ग्यास अहमद, उमर हुसैन आदि लोग मौजूद रहे। उनके अलावा स्वास्थ्य विभाग की ओर से डॉक्टर सुब्रत घोष, डॉक्टर सुमैया अख्तर, डॉक्टर अहमद सुलेमान उपस्थित रहे। यहाँ 500 से ज्यादा लोगों को मुफ्त इलाज और दवा की जाती है। करीमगंज असम से राजू छदियल की रिपोर्ट, R9 भारत। বানপানী যথেষ্ট ক্ষতি কৰিছে আৰু বানপানী আৰম্ভ হোৱাৰ দিনাৰ পৰাই অসম যুৱ পৰিষদৰ প্ৰতিজন নেতাকৰ্মীয়ে বান বিধ্বস্ত অঞ্চলবিলাকত আমি যিমান পাৰোঁ ৰাইজক সহায় কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু এই ক্ষুদ্ৰ প্ৰয়াস আমাৰ আজিও অব্যাহত আছে। বানপানীৰ সমস্যা যদিও সমাধান হৈছে, আমি দেখা পাইছোঁ যে বান বিধ্বস্ত অঞ্চলবিলাকত মানুহৰ যথেষ্ট বেমাৰ আজাৰ দেখিবলৈ পোৱা গৈছে। গতিকে আমি অসম গণ পৰিষদ দলৰ নেতৃত্বই আমাৰ দলৰ সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়া আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া, আমাৰ কাৰ্যকৰী সভাপতি, তেওঁলোকে আমাক নিৰ্দেশ দিছিলে যে বান বিধ্বস্ত অঞ্চলবিলাকত আমি ৰাইজৰ লগত গৈ তেওঁলোকৰ যিমান পাৰোঁ আমি সহায় সহযোগিতা আগবঢ়াব লাগে। আৰু সেই উদ্দেশ্যে আজি আমি অসম যুৱ পৰিষদে বদৰপুৰ অঞ্চলত আমাৰ আবু খালিদ চাইফুল্লা আছে, তেখেত আমাৰ জিলাৰ সভাপতি অসম যুৱ পৰিষদৰ, আৰু তেখেতৰ সহায় সহযোগিতাত অসম যুৱ পৰিষদৰ জিলাৰ উদ্যোগত আমি আজি এক বিনামূলীয়া স্বাস্থ্য শিবিৰ আমি বদৰপুৰ এই অঞ্চলত আমি আনিছোঁ। ইয়াত কেইবাজনো ডক্টৰ আছে আৰু আমি ইয়াৰ জৰিয়তে আমি ইয়াৰে যি ৰাইজ দুখীয়া ৰাইজ আছে তেওঁলোকৰ যি বেমাৰ আজাৰ বানপানীৰ পিছত যি বেমাৰ আজাৰ দেখা দিছে তাত আমি তেওঁলোকক সহায় কৰিবলৈ এটা আমি আমাৰ ফালৰ পৰা ক্ষুদ্ৰ প্ৰয়াস আৰম্ভ কৰিছোঁ আৰু এই আমাৰ যি প্ৰচেষ্টা এয়া আমি কণ্টিনিউ ৰাখিম। ইয়াৰ পিছত আমি এইখন আঞ্চলিকৰ পৰা গৈ অন্য আঞ্চলিকতো আমি যাম, য'ত য'ত বানপানী হৈছিল বা এতিয়াও হৈ আছে তেনে অঞ্চলত আমি গৈ পেলাই আমি দুখীয়া ৰাইজৰ মাজত থিয় দিম আৰু তেওঁলোকক আমি যিমানখিনি পাৰোঁ আমাৰ ফালৰ পৰা আমি সহায় কৰিবলৈ চেষ্টা কৰিম।